কাউলিত বা কুমৰিকাটা যোৱাৰ কাৰণে বহুত অসুবিধা হৈ থাকে। গুৱাহাটীৰ পৰা আমি নিতৌ যাব লগা হৈ যায় আৰু আমি নিজে যাওঁ আৰু আমাৰ কিছুমান স্থানীয় মানুহ বা দূৰৰ পৰা আহি ফালে মানুহ যায়। এই ক্ষেত্ৰত আমাৰ ডাম্পাৰ আৰু ট্ৰেক্টৰ যিটো চলি আছে গৈ আছে আমাৰ কোনো ক'বলগীয়া একো নাই, কিন্তু এইখিনি ঠাইত যাতে আমাৰ চেনগেবেলিং কৰি ফালে দিলে আমি বহুত উপকৃত হওঁ, ৰাইজে উপকৃত হ'ব। এইখিনি আৰু আমাৰ সন্মানীয় বিধায়ক মহোদয়কো অনুৰোধ জনাওঁ যে আৰু আমাৰ বি টি আৰৰ ডি এম মহোদয় ধৰ্মনাৰায়ণ দাস ডাঙৰীয়া তেওঁকো অনুৰোধ জনাওঁ যে তেওঁ এই বিষয়ত যিখিনি কৰিবলগীয়া কাম যাতে সোনকালে যাতে কৰি দিয়ে, যাতে আমাৰ ৰাইজৰ যাতে অসুবিধা নহয়, যাতে ৰাইজৰ কিছুমান বেমাৰী যাব লগা হয়, কিছুমান কামৰ কাৰণে যাব লাগিব, কিছুমান ঠাইত ধৰক পিকনিকৰ স্পট হৈ আছে মানুহে, সেই ক্ষেত্ৰত যাতে বিধায়ক মহোদয়ক বা ই এম মহোদয়ে যাতে এই ক্ষেত্ৰত যাতে নজৰ দিয়ে এইখিনি মই ক'ব লাগিব। চৰকাৰে নতুনকৈ বীজ মুকলি কৰিছে আমাৰ বাল্টিৰ কাৰণে, এইটো এটা ভাল কথা, চবেই এইটো এটা আশাত আছে। কিন্তু কথাটো হৈছে আজি দুই তিনি বছৰ ধৰি আমি চাই আছোঁ এই আপোনাৰ ডাম্পাৰ আৰু ট্ৰেক্টৰবিলাক মানে এনেকৈ অহা যোৱা কৰে, অহা যোৱা কৰাটো বেলেগ কথা, তেওঁলোকে কিন্তু ইচ্ছা কৰিলে পাৰে ৰাস্তাটো অলপ বনাই দিবৰ কাৰণে, কিন্তু তেওঁলোকে কেতিয়াও এইটো চেষ্টা নকৰে, যাৰ বাবে এইবিলাকৰ সমস্যাৰ সন্মুখীন আমাৰ সাধাৰণ ৰাইজ ভুগিবলগীয়া হৈ আছে। এতিয়া আপোনালোকে চাব পাইছে এইটো আমি কিমান সময় ধৰি আমি চেষ্টা কৰি আছোঁ যে দুই ঘণ্টামান হৈ গ'ল, কিন্তু এতিয়ালৈকে এইটো উঠাব পৰা নাই। গতিকে ৰাইজ সচেতন আছে কথা ঠিক, কিন্তু গাড়ীৰ ড্ৰাইভাৰৰ মালিকবিলাক অলপ সচেতন হ'ব লাগে, ট্ৰেক্টৰৰ মালিকবিলাক বা এই ডাম্পাৰ চালকৰ মালিকবিলাক তেওঁলোকে যদি অলপ সচেতন হয় তেনেহ'লে আজি আমাৰ এই ৰাস্তাটো এনেকুৱা দুৰ্দশা নহয়। আমি দুই বছৰ আমি সকলোৱে নিজে নিজে মানে অলপ এডজাষ্টমেণ্ট হৈ চলিব লাগিব দূৰ দিশটো নোহোৱালৈকে। এতিয়া চাওকচোন কি অৱস্থা হৈছে, এটা বাইকে পাৰ নহয়। গতিকে মই আপোনালোকৰ জৰিয়তে এইটোৱে ক'ব বিচাৰিছোঁ যে গাড়ী চালক আৰু গাড়ীৰ মালিক আৰু আপোনাৰ ট্ৰেক্টৰৰ মালিকসকলক যাতে তেওঁলোকে গাড়ী চলাওক, মাল আপ ডাউন কৰক, কিন্তু যাতে ৰাস্তাটো অলপ ঠিক কৰে। এই চাওক আপুনি, এই যে গাড়ীটো আহি আছে, ট্ৰেক্টৰটো আহি আছে, চাওক কি অৱস্থাত আহি আছে। ইয়াৰ পিছত যদি কোনো এটা গাড়ী আহিব পাৰিব নালাগে, চাওক দুই চাইডেদি গাড়ীৰ চকাটো দাবি কেনে মাজত ওখ হৈ যায়, তাৰ বাবে মানে সৰু গাড়ীবিলাক পাৰ হ'ব নিশ্চয় ক'ব লাগিব। ট্ৰেক্টৰ আৰু ডাম্পাৰৰ কাৰণে এই অৱস্থা হৈছে, নহ'লেতো আমাৰ এনেকুৱা ৰাস্তা নাছিল আগতে। আগতে আমি কি ধুনীয়াকৈ আমি অহা যোৱা কৰিছিলোঁ যেতিয়া নেকি ট্ৰেক্টৰ আৰু ডাম্পাৰ চলা নাছিল। এতিয়া চাওক আপুনি ট্ৰেক্টৰ আৰু ডাম্পাৰৰ কাৰণে আপুনি চব অৱস্থা কি কৰিছে। গতিকে মই আৰু বেছি একো ক'বলৈ নিবিচাৰোঁ, আপোনালোকৰ জৰিয়তে এইটোৱে ক'ব বিচাৰোঁ তেওঁলোকৰ মালিকবিলাকক ডাম্পাৰ আৰু ট্ৰেক্টৰৰ, তেওঁলোকে মাল আনা নিয়া কৰে, ডিম পালি আনা নিয়া কৰে, আমাৰ ক'বলগীয়া একো নাই, কিন্তু কথা হৈছে আমাৰ ৰাইজৰ ৰাস্তাটো যাতে বেয়া নকৰে, ৰাইজৰ ৰাস্তাটো তেওঁলোকে সপ্তাহত এদিন আহি ঠিক কৰক, আমাৰ ক'বলগীয়া একো নাই, যাতে সকলোৱে অহা যোৱা কৰিব পাৰে। আৰু নহ'লে আমি এটা বিগত ধৰণৰ মানে ব্যৱস্থা আমি গ্ৰহণ কৰিম, দৰকাৰ পৰিলে আমাৰ ইফালেদি ট্ৰেক্টৰ আৰু ডাম্পাৰ চলাচল বন্ধ কৰি দিম। কিমান এতিয়ালৈকে 10খন গাড়ী ফাঁচিলে, আপুনিতো দেখাই পালে এটাৰ পিছত এটা ঠেলি আছোঁ। আমিতো
বাইকত আহা যোৱা কৰো কেতিয়াবা আমাৰ ইভাগে আহাটো আমাৰ বন্ধ কৰি দিব লাগে আমি 10 কিমি ঘূৰি আহিব লাগে কিয় কেতিয়াবা গাড়ী ফাঁচি থাকে গাড়ী ফাঁচি থকাত আমি যিটো গাড়ী যিটো লিক ডাম্পাৰ বা ট্ৰেক্টৰ এটা ফাঁচি যোৱাৰ পিছত আৰু ৰাস্তা নাই তেতিয়া বালাৰ মাজেদি আমি যাব নোৱাৰো তেতিয়াবা আমি কি কৰো 10 কিমি ঘূৰি নাগ্ৰেজুলি দলঙেদি আমি লাওপৰা হৈ কাউলি যাব লগা হয় সেইকাৰণে আমাৰ বিশেষ অসুবিধা অকল আমাৰ নহয় এনেকুৱা সৰু সৰু গাড়ী প্ৰায়ে আমি এটা ফাঁচি থাকে আমি ৰাইজে কেতিয়াবা ঠেলি পানী উঠাই দিব লগা হয় কেতিয়াবা দূৰৰ মানুহ আহে পিকনিকত যায় বগামাটি তথাপি তেওঁলোকে এনেকুৱা সমস্যা হয় উপায় নাপায় বাধ্য হৈ আমি ৰাইজৰ মানুহে সেই গাড়ী ঠেলি পিনে উঠাই দিব লগা হয় সেয়েহে সেয়ে আমি বিধায়ক বা আমাৰ প্ৰশাসনীয় বিষয়াসকলক আমি অনুৰোধ জনাইছোঁ যিকোনো প্ৰকাৰে কমচে কম আমাৰ এই বালাৰখিনি গুচাই অলপ চেনগিবেল দি আমাৰ যাতে সৰু সুৰা গাড়ী বা মানুহক যাতায়াত কৰাৰ কাৰণে অলপ সুবিধা কৰি দিয়ে সেয়ে মোৰ ক'বলগীয়া ইয়াৰে যিটো সমস্যাটো চাওক আপোনালোকে দেখাই পাইছে যিটো আমাৰ কুমাৰী কাটাটো গুৱাহাটীৰ যিটো সংযোগী পথৰ এইটো বাল্টি নদী বুলি কয় সেই বাল্টি নদীৰ যিটো দীৰ্ঘদিনীয় সমস্যাটো ধৰক আমাৰ দলঙৰ সমস্যা আছিল দলঙৰ সমস্যা মাননীয় মুখ্যমন্ত্ৰী দহাই মুখ্যমন্ত্ৰী মহোদয় সেইদিনা আধাৰশিলা স্থাপন কৰিছে তেখেতক আমি এই জগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ লগে লগে আমি এই যিটো বাল্টি নদীৰ যিটো আমাৰ সমস্যা বালাৰ সমস্যা দেখিছে নে নাই ইয়াতে বিভিন্ন ধৰণৰ তাৰমানে গাড়ী চলাচল কৰে ট্ৰেক্টৰ ডাম্পাৰ চলাচল কৰে ট্ৰেক্টৰ ডাম্পাৰ চলাচল কৰাটো কৰক আমাৰ ৰাইজৰ এটাই তাৰমানে দাবী কি জানে তাৰমানে গাড়ীটো যেনেকুৱা ধৰণে বালা হৈ আছে অন্ততঃ এই বালাখিনি যদি তেখেতসকলে মালিক সন্তা হওক বা ঠিকাদাৰ সন্তা যদি বালাখিনি কিন্তু অন্ততঃ গুচাই দি যদি চেন গ্ৰেভেলিং যদি কৰি দিয়ে অন্ততঃ এই যিটো নেকি কুমাৰীকাটাটো গুৱাহাটীৰ যিটো সংযোগী পথটো যদি আমাৰ ভাল হয় বুলি আমি আশা কৰোঁ কাৰণ চাওক এই ইয়াতে আপোনালোকে দেখা পাইছে যি ধৰণে ডাম্পা কিবা সৰু সৰু গাড়ী ফাঁচি আছে বেমাৰ আজাৰ লোৱা গাড়ী ফাঁচি আছে ডেলিভাৰী যোৱা গাড়ী ফাঁচি আছে পিকনিক স্পট বগামাটিত যোৱা গাড়ী ফাঁচি আছে সৰু সুৰা বেপাৰ বাণিজ্য কৰা তাৰমানে সৰু সৰু গাড়ী ফাঁচি আছে মটৰচাইকেল ফাঁচি আছে এই সমস্যাটো বিশেষকৈ আমাৰ মাননীয় তামোলপুৰ সমষ্টিৰ মাননীয় বিধায়ক মহোদয় আৰু বি টি আৰৰ ইএম মহোদয় দুয়োজনে যাতে অতি সোনকালে এই সমস্যাটো গুৰুত্ব বুজি যে মালিক কোনোবা মালিক হওক বা ঠিকাদাৰক হওক তেখেতসকলে অলপমান যোগাযোগ কৰি এই যিটো নেকি বালাৰ যিটো গাড়ী ফাঁচি থকা সমস্যাটো অতি সোনকালে যদি দূৰ কৰি দিয়াৰ কাৰণে আমি তেখেতসকলক আমি স্থানীয় ৰাইজৰ হৈ কৰজৰে আমি অনুৰোধ জনাইছোঁ।